হেই শুনাচোন, কথা অলপ আছিল। তুমি বাৰু মন কৰিছানে কেতিয়াবা যে তোমাৰ আগেৰে পাৰ হওঁতে বাৰে বাৰে মইহে উজুতি খাওঁ, তোমাৰ কাষতহে মোৰ ভুলবোৰ বেছি হয়। তোমাক কিবা ক'ব খুজিলোঁ, লগৰ কেইটাই সাতাম পুৰুষীয়া কাষকেইটাই গলত হেঁচা মাৰি ধৰে। তুমি নাভাবা চাগে এইবোৰ, মোৰ মনত কিন্তু প্ৰতিবাৰেই এই কথাবোৰ খেলি মেলি লগায়। তুমি হয়তো নাজানা, কিতাপ দেখিলে এলাৰ্জি হোৱা স্বত্তেও কিয় বাৰু তুমি লাইব্ৰেৰীত থকা সময়খিনি কিতাপ পঢ়িব যাওঁ। তুমি হয়তো নেদেখা, কলেজৰ বাৰান্দাত থিয় হৈ বাতৰি কাকত পঢ়া চবেৰে কাষ জমিছে। শ্ৰেণীকোঠাত তুমি আগত থকা বাবে হয়তো ভাল লগা বিষয়টোতো ভুল লাগে, বেয়া লগা বিষয়টো ভাল লগা হৈ পৰে। হয়তো তুমিও ভাবা কি জানি, দেখা পালোঁ বা বাকীবোৰৰ লগত পালোঁ, নামাতো কিয়? তোমাক সন্মুখত দেখাৰ লগে লগে মনে বহু কিবা ক'ব খোজে, কিন্তু কওঁ নকওঁকৈ খোকোজা লাগে। নমতাৰ বাবে বেয়া নাপাবা দেই, বেয়া পালেও কওঁ বাৰু। অভিমানী জোনটিকো কিন্তু বৰ মৰম লাগে। কেতিয়াবা চুলি তাৰি মেলি আহিবাচোন, কিজানি তাৰ লহৰত ফাগুন নামি, আৰু তোমাৰ হাঁহিয়ে বিনি যোৱা কলিজাত আহি বহে। প্ৰেমৰ কবিতা লিখিব নাজানো, প্ৰেমৰ প্ৰকাশ কৰিবও নাজানো, তথাপিও কওঁ, বুকুত খামুচি খোপনি পুতি লোৱা এটি সপোন তুমি, সুসাহৰ বাটত সুবাস ঢালি দিয়া বকুল তুমি, হেঁপাহৰ নহলা মুখত শেৱালি হৈ সৰা মুকুতা তুমি, টিপ টিপ জোনাকীৰ শেষত ঠিকনা তুমি, শুকা মনত কবিতা লিখা চিয়াহী তুমি, নিথৰ উঠৰ হাঁহি ফুটা মাত তুমি, কলা ডাৱৰক হেমলি কৰা ৰঙাখিনি তুমি, মোৰ মনৰ অনুভৱৰ ঢৌ তোলাজনী তুমি, মনৰ খালী দেৱালখনত চিনা অচিনা ৰঙেৰে অঁকা হাঁহিমুখীয়া ছবিখনি তুমি, বুকু খানি ভাল পোৱা নিগৰাই পৰাণ জোৰোৱা অব্যক্ত মৰমৰ সুঁতি তুমি। কবিতাৰ আঁৰৰ এই কথাবোৰ বুজিবলৈ তোমাৰ এতিয়া কিমান বাকী?